যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত কেইটামান সিনোনিম তোমালোকৰ বাবে লৈ আহিছো আশা কৰিছো ভিডিঅ'টো চাই তোমালোকে উপকৃত হ'বা The words which are similar in meaning are known as synonym মানে যিবিলাক শব্দৰ অৰ্থ একে সেইবিলাক কি বুলি কোৱা হয় সিনোনিম বা সমাৰ্থক শব্দ বুলি কোৱা হয় একে অৰ্থ বুজোৱা শব্দ বুলি কোৱা হয় যেনে চোৱা প্ৰথমটো মেণ্ট হৈছে হ'ব ৰিপেয়াৰ আৰু ফিক্স তাৰ পিছত চোৱা এম্পায়াৰৰ হ'ব কিং প্ৰফিট হ'ব গেইন ফাইট হ'ব বেটল ফৰেষ্ট হ'ব জংগল চাইল্ড হ'ব কিড স্টাউট য়েল টায়াৰ্ড হ'ব স্লিপি হ্যাপি হ'ব গ্লেড অৰ চিয়াৰফুল কাম হ'ব কোৱাইট অৰ পিসফুল লোক হ'ব সি অৰ ওয়াচ এনৰমাছ হ'ব হিউজ অৰ বিগ ৰিচ হ'ব wealthy স্পিক হ'ব টক বেবি হ'ব ইনফেন্ট bring carry cry weep gift present hot warm crack break rescue save funny silly trust faith buy purchase correct right residence home or house daring brave or courageous conceal hide or cover street road dump wet pest stick complete finish quick fast jump leap or hope thin slim sick ill small little loud noisy style fashion scared afraid story tell store shop well friend shut closed pretty beautiful stout fat neat tidy hat hate dislike start begin এইখিনি আছিল আজিৰ এই ভিডিঅ'টি যদিহে তোমালোকক ইয়াৰে পিডিএফ লাগে ডেসক্ৰিপচনত থকা লিংকসমূহত ক্লিক কৰি ফেসবুক হোৱাটছআপ ইনষ্টাগ্ৰাম টেলিগ্ৰাম আদিত ফলো কৰি ল'বা তাত তোমালোকে পিডিএফ সমূহ পাবা লগতে কুৱেশ্যন আনসাৰ বিলাক তাত আপলোড কৰা